স্বাগতম বিৰতি পাছত তুলুঙা নামেৰে আলু খন্ধানী যাত্ৰা এজাক কণ কণ শিশুৰ জোনাই লালি নদীত নিত বিপদ সংকুলভাৱে পাৰাপাৰ হয় এই শিশুসকল জোনাই চেঙাজান গোৱালা গাঁৱৰ এই দৃশ্য দেখিলে আপোনাৰো বুকু কঁপি উঠিব গাঁওখনত এখন অপ্ৰাদেশিকৃত প্ৰাথমিক বিদ্যালয় আছিল কিন্তু লালি নদীৰ প্ৰবল খহনীয়া জাহ যোৱাত বন্ধ হৈ যায় বিদ্যালয়খন ফলত নিজৰ কণ কণ শিশুসকলৰ জীৱনকো তুচ্ছ কৰি শিক্ষা গ্ৰহণৰ বাবে নামেৰে দূৰণিলৈ প্ৰেৰণ কৰিবলগীয়া হয় অভিভাৱকসকলে লালি নদীৰ আনটো পাৰত থকা বিদ্যালয়ত শিক্ষা গ্ৰহণৰ বাবে নিতৌ যায় কণ কণ ছাত্ৰ ছাত্ৰীসকল পিছে তুলুঙা নামেৰে অব্যাহত থকা এই যাত্ৰাত ভয়ংকৰ দুৰ্ঘটনা হোৱাৰ আশংকাই দেখা দিছে সেয়েহে ৰাজ্যৰ স্বাস্থ্য বিভাগক অচিৰে গাঁওখনত এখন চৰকাৰী বিদ্যালয় স্থাপন কৰি দিবলৈ আহ্বান জনাইছে অভিভাৱকসকলে আমাৰ ইয়াত নাৱৰ বহুত অসুবিধা আছে কাৰণ সৰু সৰু নাৱৰ পৰা আমাৰ স্কুলীয়াবিলাক পাৰাপাৰি হৈ আছে এতিয়া মাজে মাজে য'ত ত'ত এনেকুৱা দুৰ্ঘটনা হৈ আছে আমাৰো খুব ভয় ভয় হৈ আছে মানে আমাক ডাঙৰ নাও এখন লাগে সৰু টুলুঙা নাৱৰ পৰা পাৰ কৰিবলৈও খুব ভয় আৰু যেতিয়া পানী ডাঙৰ হৈ যায় তেতিয়া আমি স্কুল বন্ধ কৰিবলগীয়া হয় বাধ্য হৈ পেলাই বন্ধ কৰিবলগীয়া হয় মানে আমি চৰকাৰক সেইটো অনুৰোধ কৰিম যে আমাক ইয়াত এখন ডাঙৰ নাও দিয়ক ল'ৰা ছোৱালীৰ কাৰণে পাৰাপাৰি হ'বৰ কাৰণে আৰু এখন এখন ঘৰে প্ৰতি চ'লাৰ দিয়ক যে ৰাতি আমি ল'ৰাকেইটা কমচে কম পঢ়াব পাৰোঁ ইয়াত বিদ্যুতৰ তেনেকুৱা কোনো কানেকশ্যন নাই কোনো কানেকশ্যন নাই তোমালোকে নদীখন কেনেকৈ পাৰ কৰা নাৱেৰে কেইজন উঠে এখন নাৱত এখনত আঠজন দহজন এনেকৈ উঠে ডেইলি এনেকৈ পাৰাপাৰ কৰে ভয় নালাগে নেকি নাও টুলুঙা নাৱেৰে তোমালোকে সজাগ কৰোঁতে লাগে ভয় কি কৰিম মানে তেনেকৈ পাৰাপাৰ কৰিবলগীয়া হয় নহয় জানো কি ক'বা তোমালোকে চৰকাৰক কি ক'বা আমালোকৰ সুবিধা লাগে নাও বহুত জেহাদি পি এফ আইক লৈ জি পি সিঙৰ মন্তব্য ৰাজ্য পি এফ আইৰ বিৰুদ্ধে ধাৰাবাহিক অভিযান অব্যাহত আছে বৃহস্পতিবাৰে কামৰূপৰ নগৰ বেয়াৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পি এফ আইৰ তিনি সদস্যক ধৃত এজন পি এফ আই সদস্য অসুস্থ সদস্যজনক গাৰ্ডত ৰখা হৈছে জেহাদিৰ নতুন মডিউল উৎখাত জি পি সিঙে মন্তব্য কৰিছে তামোলপুৰ নলবাৰী বজালিত মডিউল উৎখাত কৰা হৈছে শ্লিপাৰ চেল হিচাপে কাম কৰি আছিল জেহাদি কেইটাই আৰু পি এফ আইৰ বিৰুদ্ধে ধাৰাবাহিক অভিযান এতিয়াও অব্যাহত আছে আৰু বিশেষকৈ জেহাদিক লৈ যিহেতু অভিযান অব্যাহত আছে গতিকে এই দুয়োটা বিষয়ক লৈ জি পি সিঙে মন্তব্য কৰিছে ৰাজ্য পি এফ আইৰ বিৰুদ্ধে ধাৰাবাহিক অভিযান অব্যাহত আছে আৰু থাকিব বুলি উল্লেখ কৰিছে আৰু বিশেষভাৱে যিহেতু বৃহস্পতিবাৰে কামৰূপৰ নগৰ বেৰাৰ পৰা পি এফ আইৰ তিনি সদস্যক গ্ৰেপ্তাৰ কৰা হৈছিল তাৰে এজন পি এফ আইৰ সদস্য অসুস্থ বুলি জানিব পৰা গৈছে আৰু এই অসুস্থ সদস্যজনক গাৰ্ডত ৰখা হৈছে লগতে জি পি সিঙে মন্তব্য কৰিছে যে জেহাদিৰ নতুন মডিউল উৎখাত কৰা হৈছে তামোলপুৰ নলবাৰী বজালিত মডিউল উৎখাত কৰা হৈছে শ্লিপাৰ চেল হিচাপে কাম কৰি আছিল জেহাদি কেইটাই ভালনেৰেবল এৰিয়া এইখিনি ভালনেৰেবল এৰিয়াত আমাৰ খুব ষ্ট্ৰং ৱাচ আছে ষ্টেট পুলিচৰ ষ্টেট ইণ্টেলিজেঞ্চ এজেঞ্চি আৰু চেণ্ট্ৰেল ইণ্টেলিজেঞ্চ এজেঞ্চি আৰু আমি য'ত য'ত খবৰ পাওঁ ঠিক তেনেকৈ ইমিডিয়েটলি একশ্যনটো কৰা হয় যেনেকৈ আপুনি দেখিছে যে দুই তিনিদিন আগতে আমি এটা মডিউল তামোলপুৰ বাক্সা নলবাৰীৰ পৰা আমি নিউট্ৰেলাইজ কৰিছোঁ তেওঁলোকে এতিয়া মানে এটা নিউক্লিয়াছ বনোৱা এটা ধান্দাত আছিলে যিটোকে তেওঁলোকে এটা গ্ৰুপ বনাব পাৰে আৰু আল কায়দা এ বি টিৰ লগত তেওঁলোকে এটা এলিজেঞ্চ কৰি এক্টিভিটি কৰিব পাৰে কিন্তু সদ্যহতে তেওঁলোকৰ লগত ইণ্টগ্ৰেশ্যনত আমি যিখিনি দেখিছোঁ তেওঁলোকে অকল নিউক্লিয়াছ আৰু নহ'লে এটা শ্লিপাৰ চেল নিচিনা বনোৱা ষ্টেজত আছিলে এতিয়া তেনেকুৱা কোনো ট্ৰেইনিঙৰ নে আৰ্মড একশ্যনৰ কথা ওলোৱা নাই বাকী আমি পি এফ আইৰ এগেইনষ্টো একশ্যন লৈ আছোঁ পি এফ আই যিটোকে আজি প্ৰায় একমাহ আগতে বেন কৰিছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া তেতিয়াৰ পৰা আমি ৰেগুলাৰ একশ্যন লৈ আছোঁ যোৱাকালি ৰাতি পি এফ আইৰ তিনিজন কৰ্মী আমি কামৰূপৰ নগৰবেৰা অঞ্চলৰ পৰা আৰেষ্ট কৰিছোঁ এইটো ভিতৰত হয় অৱশ্যে এজন মানুহৰ অলপ গা বেয়া কিছুদিন আগতে অপাৰেশ্যন হৈছে তেওঁক আমি এতিয়া গাৰ্ডত ৰাখিম কিন্তু বাকী দুইজনক আমি পি এফ আই সম্বন্ধিত কেছ এটা ৰেজিষ্টাৰ কৰি এৰেষ্ট কৰিম আমাৰ যিটো যোনজ আছে এইটো জেহাদি সংগঠনে হওক পি এফ আইৰ নিচিনা প্ৰতিবন্ধিত সংগঠন হওক সেইটো আমাৰ চলি থাকিব আৰু আমি ৰেগুলাৰলি একশ্যনটো লৈ থাকিম দীপাৱলীৰ সমান্তৰালকৈ সমাগত শ্ৰীকৃষ্ণ ৰাসলীলা ঠায়ে ঠায়ে চলিছে এতিয়া ৰাসৰ প্ৰস্তুতি গহপুৰ সাত আৰু আঠ নৱেম্বৰত অনুষ্ঠিত হ'ব শ্ৰীকৃষ্ণৰ পূৰ্ণাংগ ৰাসলীলা আখৰাত এতিয়া কণ কণ শিশুসকল এনেকৈ ব্যস্ত হৈ পৰিছে শৰতৰ নিশা ৰাসক্ৰিয়া প্ৰদৰ্শনৰ বাবে প্ৰস্তুতি এনেধৰণে তুংগত উঠিছে আগবঢ়াম পলাশ ফুকনৰ ৰিপৰ্ট উৎসৱক লৈ এতিয়া গহপুৰ চাৰিখেলীয়াটো ৰাইজৰ মাজত ব্যস্ত হৈছে শৰতৰ নিশা ৰাসলীলাৰ
কৰিবৰ বাবে তেওঁলোকে এই মুহূৰ্তত আখৰা অব্যাহত ৰখা পৰিলক্ষিত হৈছে। সঠিক এই মুহূৰ্তত দেখা পোৱা দৃশ্য এনেদৰে এই আখৰাস্থলীত এনেদৰে আখৰাত কণ কণ শিশুসকল ব্যস্ত হৈ পৰিছে। উৎসাহ আৰু আনন্দৰ মাজেৰে তেওঁলোকে ৰাসলীলাৰ বাবে এনেদৰে সাজু হোৱা পৰিলক্ষিত হৈছে। শ্ৰীকৃষ্ণ ৰাসলীলা এইবুলি গহপুৰৰ চাৰিখেলীয়াত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব আৰু এই মুহূৰ্তত অতি আনন্দ উল্লাসৰ মাজেৰে তেওঁলোকে নিজৰ যি আখৰা সেয়া ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে। আয়োজনটো দুদিনীয়াকৈ হ'ব, ইংৰাজী 7 আৰু 8 নৱেম্বৰ তাৰিখে আমাৰ এই অনুষ্ঠানটো হ'ব। গতিকে সকলো ৰাইজকে অনুৰোধ জনাইছোঁ আৰু নিমন্ত্ৰণো জনাইছোঁ আপোনালোকৰ মাধ্যমেৰে যাতে আমাৰ এই ৰাসভাগৰ প্ৰতি সকলোৱে এবাৰ আহি পেলাই চাইহি। আৰু আমাৰ ইয়াত অকল মহাৰাসেই নহয়, আমাৰ একেবাৰে পূৰ্ণাংগ ৰাস মানে একদম বসুদেৱ দৈৱকীৰ জন্ম বা অনন্ত শয্যাৰ ফালৰ পৰাই সম্পূৰ্ণকৈ ৰাসভাগ অনুষ্ঠিত কৰা হ'ব। বৰ্তমান কণ কণ শিশুসকলৰ আখৰা চলিছে, এনেকৈ চলি আছে বাৰু। আমাৰ কংসালয় ৰিহাৰ্চেলো হৈ আছে, অলপ সময়ৰ পাছত হ'ব, ঠিক তেনেকৈ ৰিহাৰ্চেলখিনি চলি আছে। আৰু এনেদৰে এতিয়া আখৰাত ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে। আৰু গাঁৱৰ যিসকল কণ কণ শিশু ইয়াত পূৰ্ণাংগ ৰাস অনুষ্ঠিত হ'ব, দুদিনীয়া কাৰ্যসূচী তেওঁলোকে ৰাখিছে আৰু যথেষ্ট সংখ্যক লোক ৰাসৰ আখৰা চাবলৈ আহিছে। আমাৰ ইয়াত প্ৰতি বছৰে পতা হয় আৰু প্ৰতি বছৰে এনেকৈ ল'ৰা ছোৱালীখিনি শিকাই পেলাই আমি গাঁৱৰ মানুহখিনি আগুৱাই যাওঁ, এই তেনেকৈ আৰু। আমাৰ ৰাস ইয়াত বহুত ভালেই হয়, আমি গতিকে প্ৰতি বছৰে পাতোঁ।